নমস্কার সকলোকে মই বিজয় গৰখা আজি আমি দুটা ধুনীয়াকে ওলাই আছো বিয়াখনত তো কি হ'ল আজি কেইদিনমান আগতে যোনটো বিহুত আমি উইছ কৰিছিলোঁ তাত 2000 ওপৰত ভিউজ আহিছে তো ধন্যবাদ সকলোকে আমি ৰিলো ধুনীয়া ধুনীয়াকৈ বনাই আছোঁ আৰু মাজতে কিছুমান বনোৱা নাছিল আজি বহুত দিনৰ মূৰত এনেকৈ ওলাই আহিছোঁ কাৰণে ভাল লাগিলে তাৰ লগত আছে গ্ৰীণ কালাৰ শাড়ী একদম পূৰা কেতিয়ালৈ দূৰ হ'ব দুৰ্গা পূজাত লোৱা আজি শুনিছিলো এনে কাপোৰ কানি নাই আৰু বহুত কম কম কাপোৰ আছিলে এইবোৰ কাপোৰ ভৰ্তি একদম ঘৰত কাপোৰ নাই নাই বুলিয়ে কৈ থাকে সেইকাৰণে আজি এনেকৈ ভিডিঅ' বনাই মানে চালত আছিলোঁ সেইকাৰণে ভিডিঅ'টো বনাব মন গ'ল তো আপোনালোকে ৰীল পাব ইনষ্টাগ্ৰামত ৰীল বনাওঁ আমি দুটা তো আজি ৰীল বনাইছোঁ ৰীলটোত আছে বিজয় গৰখা বুলি পাব কলেক্ট কৰিছোঁ দুটা কমেণ্ট কৰিছিলে ইনষ্টাগ্ৰামত ইনষ্টাগ্ৰামত তো চাই চাব আপোনালোকে ভিডিঅ' বনাই ভাল পাওঁ কি গানত বনাইছোঁ জুম তাৰা নেপালী গান তাত আমি ৰীল বনাইছোঁ ইনষ্টাগ্ৰামত গৈ চালে পাব বিজয় গৰখা বুলি আছে কলেক্ট কৰিছোঁ তাইক তো ভিডিঅ' বনাই ভাল লাগে বনাই থাকোঁ এনেকৈ তো আজি বিয়াত আহিছোঁ আৰু এনেকৈ দুটা অলপ চাৰটা আছোঁ মানে ভিডিঅ'টো বনাবলৈ মন গ'ল সেইকাৰণে বনাইছোঁ থেংক ইউ ভাল লাগিলে শ্বেয়াৰ কৰি দিব আৰু মজা মজা ভিডিঅ' বনাই দিব